Hello, hello, hello. Hello everyone, সকলোকে নমস্কাৰ জনাইছো আৰু মই ভূপালী সন্ধ্যা মেমে পুনৰবাৰ আপোনালোক সকলোকে স্মাৰ্ট প্ৰেপছৰ আন এটি সেশনলৈ স্বাগতম জনাইছো আৰু এটো হৈছে এটা লাইভ সেশন যেটো আপোনালোক সকলোৱে মই বিচাৰো এটেন্ড কৰক সকলো আহক সকলোখিনি জুইলফুল আহি যাওক মই লাষ্ট ক্লাছতে কৈছিলো যে আজি মই বেছি মানুহ দেখা পাব লাগিব ঠিক আছে All right, সকলোকে স্বাগতম জনাইছো স্মাৰ্ট প্ৰেপছলে মই ভূপালী সন্ধ্যা মেম আপোনালোকৰ ইংলিশ টিচাৰ আৰু আজিৰ সেশনটোত ইতিমধ্যে আপোনালোকে দেখা পাইছে মই কি লৈ আহিছো that is idioms and phrases or most important questions বহুতে মোক কৈছিলে লাষ্ট ক্লাছতো কৈছিলে মেম idioms and phrases লৈ আহিব important idioms and phrases এক্সামৰ বাবে সো তেনেকুৱা ধৰণে মই কিছুমান খুবেই বেছি important SSC CGL হক CHSL হক MTS হক এনেকুৱা ধৰণৰ বিভিন্ন এক্সামিনেশনৰ কাৰণে মই এই টপিকটো লৈ আহিছো that is idioms and phrases আৰু ইয়াৰ পৰা কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ সন্মুখত আজি লৈ আহিছো সকলোৱে জয়েন হৈ লওক সকলোৱে জয়েন হৈ লওক All right, everybody. So without much delay, let's start today's session. This is the very first question for you all. The company was on thin ice. Company 2 on thin ice ot asil buli koise. Now, what will be the correct answer for this particular idiom? Etu hoise on thin ice. On thin ice or ortho to ki baru. On thin ice mane in a precarious or risky situation, khub bipodjonok obosthat thoka buli koise. Ne in a situation of comfort, ne khub khubidhare thoka buli koise. Ne forcing itself to collaborate, ne karubak force kora, collaborate koribole, karubak by কৰোৱাৰ কথা কৈছে নে ডিপেন্ডিং অন বিজনেস কম্পিটিশনস নে বিজনেস কম্পিটিশন অর কম্পিটিটৰস অর কিবা কথা কৈছে what will be the correct answer what can be the correct answer কোনোবাই ক'ব পাৰিব good afternoon everyone good afternoon I want to see correct answers সকলো আহি যাওক আৰু এই আনসাৰটো এই কোৱেশ্চনটোৰ আনসাৰটো শুদ্ধকে দিবলৈ চেষ্টা কৰক কি হ'ব ইন আ precarious or risky situation in a situation of comfort forcing itself to collaborate depending on business competitors ইয়াৰে কাৰেক্ট আনসাৰটো ঠিক আছে on thin ice মানে কি হ'ব পাৰে ধৰি ললো আমি খুব পাতল বৰফত যদি কোনোবা থিয় হৈ থাকে হেতু কি হৈ যাব হেতু ভাঙি যাব হয়নে নহয় আৰু ভাঙি যোৱাটো একদম যেন থিন বৰফ পাতল বৰফ এটুকুৰা থিয় হৈ আছে আৰু হঠাৎ ভাঙি গল একেবাৰে তলত পৰিছে গৈ তো এনেকুৱা এটা সিচুৱেচন কি হ'ব পাৰে এনেকুৱা এটা পৰিস্থিতি কি হ'ব পাৰে খুব বিপদজনক গতিকে আমাৰ কাৰেক্ট আনসাৰ হ'ব অপচন নম্বৰ এ that is in a precarious or risky situation precarious মানে হৈছে খুবেই বেছি বিপদজনক ঠিক আছে বুজি পালো the company was on thin ice মানে হৈছে কোম্পানীটো কিবা বেয়া বা বিপদজনক পৰিস্থিতিত আছিল All right, moving on to the next question. The council president is known to play devil's advocate often. Councilor president jone praye ki kore plays devil's advocate. এতিয়া to play devil's advocate মানে এই ইডিয়মটোৰ অৰ্থ কি হয় these are very very important idioms guys গতিকে আনসাৰ কৰিবলৈ চেষ্টা কৰক make one's okay বহুতে আনসাৰ মানস ফেমিনা all right কোৱা make one's own destiny নিজৰ ভাগ্য নিজেই বনাই লোৱা to allow others to rise আনক উঠিবলে বা আনক আগবাঢ়ি আহিবলে পারমিশন দিয়াৰ কথা কৈছে নে টু প্লে ৰিস্কি গেমস নে খুব বিপদজনক যিবিলাক গেম আছে খেল আছে হেবিলাক খেলাৰ কথা কৈছে নে টু আৰ্গিউ জাস্ট ফৰ দ্য সেক অফ ইট নে তৰ্কাতৰ্কি কৰাৰ কথা কৈছে এনে আৰু মানে লাগে তৰ্কাতৰ্কি কৰিবলে কৰিছে আৰু এনেকুৱা ধৰণৰ মানে নিজৰ যেটো কথা নিজে যেটো তৰ্ক কৰিছে হেতুত কোনো ভ্যালু নাই হেতুত কোনো ওয়েট নাই মানে কোনো ওজন নোহোৱাকে এনে কৰিব লাগে কৰিছে তেনেকুৱা কোনটো হ'ব পাৰে ইয়াত কাৰেক্ট আনসাৰ কওকচোন
কোনটো হ'ব পাৰে কাৰেক্ট আনসাৰ ক'ব পাৰিব কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰ Okay. ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে টু প্লে ডেভিলছ এডভোকেট ইয়াৰ অৰ্থটো হৈছে to argue just for the sake of it তাৰমানে কাউন্সিলৰ প্ৰেসিডেন্ট জনে মানে জাস্ট আৰ্গিউ কৰিব লাগে কৰে আৰু যত মানুহজনে জানে যে নিজৰে ভুল আছে কিন্তু তথাপিও এনে আৰ্গিউ কৰে মানে জানে যে এনে কৰিব লাগে কৰিছো আৰু যত নেকি বস্তুটো আৰু বেছি বেয়াহে হৈ যায় গতিকে এনে তৰ্কাতৰ্কি কৰা হেতু কোৱা হৈছে টু প্লে ডেভিলছ এডভোকেট মনত ৰাখিব ইয়াতে কোনো ডেষ্টিনিৰ কথা কোৱা নাই ৰাইজ হোৱাৰ কথা কোৱা নাই বা ৰিস্কি গেমছৰ কথাও কোৱা নাই নেক্সট কোৱেশ্চন আছে সেল লাইক হট কেকস ইয়াতে কিবা বেচাৰ কথা কৈছে নেকি সেল লাইক হট কেকস এটো হৈছে এটা ইডিয়াম ইয়াৰ অৰ্থটো কি হ'ব পাৰে বাৰু সেলিং কেকস কেক বেচাৰ কথা কৈছে নে মেইং ইগনোৰড নে ইগনোৰ কৰাৰ কথা কৈছে অবহেলা কৰাৰ কথা কৈছে নে কুইক সেল আউট নে কিবা এটা বস্তু বেচিছো হঠাৎ সেল গৈছে হঠাৎ বিক্ৰী গৈছে তেনেকুৱা কথা কৈছে নে ইটিং হট কেক নে গৰম গৰম কেক খোৱাৰ কথা কৈছে কি হ'ব পাৰে এটা কাৰেক্ট আনসাৰ কি হ'ব পাৰে ইয়াতে কাৰেক্ট আনসাৰ গুড আফটাৰনুন কৃষ্ণা এভৰিবডি ওয়েলকাম টু স্মাৰ্ট প্ৰেপছ সকলোৱে আহি যাওক ইটিং হট কেক কোনটো হ'ব পাৰে সেল লাইক হট কেকস what will be the correct answer আনসাৰ বিলাক কাৰেক্ট কে দিবলৈ চেষ্টা কৰক কৃষ্ণাই দিছে বি ওকে ইয়াতে হয়তো মোস্ট প্ৰবেবলি কৃষ্ণাই এটো ভাবিছে যে সেলৰ কথা কৈছে ইয়াতে কেকৰ কথা কৈছে এইগিটাটো হ'ব নোৱাৰে কাৰণ ইডিয়ামত ইমান লিটাৰেল মিনিং নহয় গতিকে গুটেই কেটাতে কেক আৰু সেলৰ কথা আছে গতিকে বিং ইগনোৰড উইল বি দা কাৰেক্ট আনসাৰ সাগে এনেকে ভাবিছে সাগে ৰাইট কিন্তু এটো নহয় অবহেলা কৰাটো নহয় ইয়াৰে কাৰেক্ট আনসাৰটো হ'ব কুইক সেল আউট মানে খুবেই সোনকালে কম সময়ৰ ভিতৰতে কম সময়তে অধিক বিক্ৰী কম সময়তে অধিক বিক্ৰী হেতুকে কৈছে সেল লাইক হট কেকস বুজি পালো অলৰাইট মুভিং অন টু দ্য নেক্সট কোৱেশ্চন লেট স্লিপিং ডগস লাই শুই থকা কুকুৰক শুই থাকিব দিয়াৰ কথা কৈছে ইয়াতে কি হ'ব তাৰ অৰ্থটো কি বাৰু টু কেয়াৰ ফৰ দ্য পেট কিবা নিজৰ ঘৰৰ কুকুৰ মেকুৰী পেট পোহনীয়া জন্তুটোক মৰম কৰাৰ কথা কৈছে নে টু ফল সিক ইন্টেনশনালি নে নিজে জানি বুজি বেমাৰত পৰাৰ কথা কৈছে নে টু লেট সামবডি স্লিপ নে কাৰোবাক শুই থাকিব দিয়াৰ কথা কৈছে নে লিভ এন এক্সিস্টিং সিচুৱেচন এজ ইট ইজ নে এটা পৰিস্থিতিক যেনেকৈ আছে তেনেকৈ এৰি দিবলৈ কৈছে না মানে তাৰ লগত ছেড়ছাড় কৰিব মানা কৰিছে মানে এটা পৰিস্থিতিটো যেনেকৈ আছে তেনেকৈ থাকক কিবা এটা কৰিলে যেন পৰিস্থিতিটো আৰু বেছি বেয়া হৈ যাব হেতুৰ কথা কৈছে নেকি কি হ'ব পাৰে এটা লেট স্লিপিং ডগস লাই what will be the correct answer this is a very common idiom and I think সকলোৱে ইয়াৰ আনসাৰটো জানে কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰ কোনে ক'ব কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰ ডি বুলি কৈছে কৃষ্ণা ওকে ইয়েস ডি উইল বি দা কাৰেক্ট আনসাৰ যেটো সকলোৱে জানে লিভ এন এক্সিস্টিং সিচুৱেচন এজ ইট ইজ মানে কিবা এটা এনেকুৱা পৰিস্থিতি হৈছে সেই পৰিস্থিতিটো আমি এজ ইট ইজ এৰি দিছো ঠিক আছে মানে হয়তো সেই পৰিস্থিতিটোত আমি যদি কিবা বেছি কিবা ভাল কৰিব যাও বা কিবা কৰিব যাও তেতিয়া হলে পৰিস্থিতিটো বা সিচুৱেচনটো আৰু সাকে বেছি বেয়াহে হ'ব গতিকে তেনেকুৱা ক্ষেত্ৰত আমি কও লেট স্লিপিং ডগস লাই মানে যেনেকুৱা পৰিস্থিতিটোক তেনেকৈ এৰি দিয়া একো নকৰিবা এইখিনি সময় তেনেকুৱা ধৰণৰ সো হেতুৱে কৈছে ইয়াতে কোনো পেট বা বেমাৰ হোৱা বা শুই থকাৰ কথা হসা হসিকে কোৱা নাই বুজি পালো Moving on to the next question, they made a killing with the sale of their London house. Hihote nijor London house jitu Londonot ghor asile hetu besi hihote made a killing buli koise. Eta made a killing mane ki hoy? Etu underline phrase tur ortho to ki hoy? Made a killing. What will be the correct answer? What will be the correct meaning of this particular phrase? Killed a person হসাকে এজন মানুহক মাৰি পেলোৱাৰ কথা কৈছে নেকি হত্যা কৰাৰ কথা কৈছে নেকি মেড আ কিলিং বুলি কৈছে নে প্ৰেডিক্টেড দ্যাট সামথিং ব্যাড ইজ এবাউট টু হ্যাপেন নে আগতে ভবিষ্যৎবাণী কৰিছে যে কিবা এটা হয়তো বেয়া হ'ব পাৰে মেড আ লাৰ্জ প্ৰফিট কুইকলি নে কিবা এটা ডাঙৰ প্ৰফিট
কম সময়ৰ ভিতৰতে বহুত প্ৰফিট হোৱাৰ কথা কৈছে বহুত লাভ হোৱাৰ কথা কৈছে নে গেইনড ওভাৰনাইট ফেম সৰি ৰাতিটোৰ ভিতৰতে মানে জনাজাত হোৱাৰ কথা কৈছে কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰ কোনে তোমাৰ কোলাত মোৰ সপোন উমলে বাপৰে বাপ নাম বোলে এইটো নামটো বহুত দীঘলীয়া হৈছে অলপ শৰ্ট কৰি ৰাখি থবা ডি বুলি কৈছা ডি টো নহয় কাৰেক্ট আনসাৰ নহয় ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব মেড আ কিলিং মানে হৈছে এইটো অপশন নম্বৰ সি মেড আ লাৰ্জ প্ৰফিট কুইকলি কম সময়তে আকৌ আহিলে কম সময়তে অধিক লাভ কম সময়তে অধিক লাভ হোৱাটোকে কৈছে মেড আ লাৰ্জ প্ৰফিট কুইক সৰি দে মেড আ কিলিং মানে হৈছে এটা ডাঙৰ প্ৰফিট কম সময়ৰ ভিতৰতে ডাঙৰ প্ৰফিট এটা হোৱাৰ কথা কৈছে মানে লণ্ডনৰ ঘৰটো বেছি হিহতে কম সময়ৰ ভিতৰতে বহুত বেছি লাভ পাইছিলে হেতুৱে কৈছে অল ৰাইট মুভিং অন টু দ্য নেক্সট কোৱেশ্চন to wrangle over an ass's shadow. Now, what is the meaning of this particular phrase or idiom? Etu ki hoy? To wrangle over an ass's shadow. Mane ki hoy? To waste money over trifles. Eta trifles mane ki? Trifles mane hoise unnecessary ba horu kotha. Ba ekdom hamainno kotha. Hamainno kotha. ঠিক আছে সো সামান্য বা একেবাৰে আননেসেসাৰি বস্তুবোৰৰ ওপৰত পইচা খৰচ কৰাৰ কথা কৈছে নে টু পানিশ আ পাৰসন সিভিয়াৰলি ফৰ হিজ এৰগেন্স নে কোনোবা এজন মানুহৰ অহংকাৰৰ বাবে তেওঁক শাস্তি দিয়া হৈছে হেতু কথা কৈছে নে টু কোৱাৰেল ওভাৰ ট্ৰিফলছ নে সৰু কথাৰ ওপৰত মানুহে কাজিয়া কৰাৰ কথা কৈছে নে টু কিপ আৱে ফ্ৰম এক্সট্ৰিম পভাৰ্টি নে বহুত বেছি দৰিদ্ৰতাৰ পৰা দূৰত থকাৰ কথা কৈছে কোনটো হ'ব ইয়াৰ কাৰেক্ট আনসাৰ to wrangle over an ass's shadow কব পাৰিবনে কোনোবাই কব পাৰিব কিমান idioms কিমান জানে আপোনালোকে চাওচোন idioms and phrases কিমান জানে চাও কৃষ্ণা বি বুলি কৈছে ওকে to punish a person severely for his arrogance which is not correct okay কোনো কথা নাই ইয়াৰে correct answer to হৈছে to quarrel over trifles To wrangle over an ass's shadow মানে হৈছে to quarrel over trifles মানে সৰু কথাত মানুহে যেতিয়া কাজিয়া কৰে হেতুকে কোৱা হয় to wrangle over an ass's shadow okay শ্যাডোৰ পৰা মনত ৰাখিলেই হ'ল এনেকে মনত ৰাখিলেই হ'ল যে মানুহটোতো আহাই নাই এই ছায়াটোক ধৰিয়ে মানুহে কাজিয়া লাগে নে এনেকুৱাকে মনত ৰাখিলেই হ'ল ছায়াটোৰ ওপৰতে বেছ কৰি ইমান কাজিয়া লাগে নে ছায়াটোতো সৰু কথা ৰাইট গতিকে হে তেনেকে মনত ৰাখিলেই হ'ল টু কোৱাৰেল ওভাৰ ট্ৰিফলছ সৰু কথাত কাজিয়া লগা মুভিং অন টু দ্য নেক্সট কুৱেশ্যন চাওচোন টেকিং আ বুল বাই দি হৰ্নছ মানে কি বলদ গৰু এটা শিঙেৰে টানি লৈ যোৱাৰ কথা কৈছে নেকি নাই কোৱা চাগে ওকে চাও ৱেৰিং আ স্কাল কেপ এটা কিবা স্কাল কেপ এটা পিন্ধি থকাৰ কথা কৈছে নেকি টুপি পিন্ধি থকাৰ কথা কৈছে নেকি নে টু ডিক্যাপিটেট আ বুল ফৰ বিফ এটা বলদক মাৰি পেলোৱাৰ কথা কৈছে নেকি মূৰটো কাটি পেলোৱাৰ কথা কৈছে নেকি নে টু মেক আ ষ্টুপিড ডিচিশ্যন থিংকিং ইট টু বি ডেয়াৰিং নে কোনোবা এজন মানুহে ভাবিছে যে এই ডিচিশ্যনটোতো বিৰাট দুঃসাহসী ডিচিশ্যন মই লৈ লৈছো বাট একচুৱেলি ইট ইজ ষ্টুপিড কিন্তু হেতু আসলতে ননসেন্স মানে এনেকুৱা ধৰণৰ কিবা কথা কৈছে নেকি নে টু ডিল উইথ আ ডিফিকাল্ট সিচুৱেশ্যন ইন আ ভেৰি ডাইৰেক্ট অৰ কনফিডেন্ট ৱে নে কিবা বহুত বেছি কঠিন সমস্যাৰ সন্মুখীন হোৱাৰ কথা কৈছে আৰু এনেদৰে সন্মুখীন হৈছে যে নাই যি হৈ যাক মই কনফিডেন্ট মই এইটো বস্তুৰ সন্মুখীন হমেই এনেকুৱা ধৰণৰ কথা কৈছে নেকি খুব কনফিডেন্টলি কিবা এটা সমস্যাৰ সন্মুখীন হোৱাৰ কথা কৈছে নেকি বাৰু খুব আত্মবিশ্বাসেৰে কি হ'ব কৃষ্ণা ভেৰি গুড কাৰেক্ট আনসাৰ দিছা ভেৰি নাইস অপশন নম্বৰ ডি উইল বি দ্য কাৰেক্ট আনসাৰ কিবা কঠিন সমস্যাৰ সন্মুখীন হোৱাৰ কথা কৈছে আৰু সন্মুখীন হোৱা বুলি নহয় যিমান ডাঙৰ কঠিন সমস্যা সিমান বেছি কনফিডেন্টলি সিমান বেছি আত্মবিশ্বাসেৰে এটা কঠিন সমস্যাৰ লগত যুঁজ দিয়াৰ কথা কৈছে হেতুকেই কৈছে টেকিং আ বুল বাই দি হৰ্নছ মানে ওকে এটা বলদ গৰুক শিঙেৰে টানি আনাটো কিমান ডাঙৰ কথা হ'ব দেখোন খুন্দিয়াই দিব দেখোন গতিকে সেইটোৱে মানে ইমান কঠিন সমস্যা কিন্তু তাক মই আগবাঢ়ি নেওচি যাম বা তাক মই কনফিডেন্টলি ডিল কৰিম এনেকুৱা ধৰণৰ এটা কথা হেতুকে কৈছে টেকিং আ বুল বাই দি হৰ্নছ নেক্সট কুৱেশ্যন আমি চাওঁ য়েল ব্লাডি মাৰ্ডাৰ মানে কি বাৰু টু কমিউনিকেট কামলি এণ্ড কুৱাইটলি খুব শান্তকে আৰু খুব মনে কিবা এটা বস্তুৰ কিবা এটা কথা পতা
নে টু স্ক্ৰিম লাউডলি এণ্ড ইন আ টেৰিফাইড মেনাৰ নে খুব খং কষ্ট বা ভয়ত খুব জোৰে চিঞৰাৰ কথা কৈছে নে টু এক্সপ্ৰেছ জয় এণ্ড এক্সাইটমেণ্ট থ্ৰু শ্বাউটিং নে চিঞৰি চিঞৰি একদম ফূৰ্তি লাগিছে পুৰা চিঞৰিছোঁ এনেকুৱা ধৰণৰ কথা কৈছে নে টু ছিং আ ছং লাউডলি এণ্ড মেলোডিয়াছলি নে কিবা এটা গান গোৱাৰ কথা কৈছে খুব জোৰে গানটো গাইছে আৰু খুব শুৱলাকে খুব সুৰীয়াকে গাইছে ঠিক আছে কোনটো হ'ব ইয়াৰ ভিতৰত কাৰেক্ট আনসাৰ য়েল ব্লাডি মাৰ্ডাৰ মানে কি হয় মানে কি হ'ব Krishna, Femina, Manas and everyone out there can you please tell me the correct answer or whatever it is তোমাৰ correct হওক নহওক you can answer তোমালোকে কোৱা আনসাৰটো কি হ'ব পাৰে কি হ'ব পাৰে what will be the correct answer Krishna C and what about others বাকি খিনিয়ে কি দিব আপোনালোকে Krishna's answer is C okay বাকি what about Femina what about Manas and what about others Come on. Be quick everyone. আৰু যদি সেশনটো ভাল লাগিছে কিছুমান ভাল ভাল ইডিয়মছ আপোনালোকে শিকি আছে তেতিয়া হলে নিশ্চয়কৈ আমাৰ চেনেল স্মাৰ্ট প্ৰেপছক সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এতিয়াই সাবস্ক্ৰাইব কৰি লওক ঠিক আছে আৰু লগতে আমাৰ স্মাৰ্ট প্ৰেপছৰ ফালৰ পৰা আমি বহুতখিনি সেশনছ আমি দি থাকিম সো সেইখিনিৰ বাবে আপোনালোকে নোটিফিকেশনটো অন কৰি ৰাখিব আৰু লগতে যদি সেশনটো ভাল লাগিছে তেতিয়া হলে লাইক এটা কৰিব আৰু শেয়াৰ কৰি দিব ক্লাছটো যিমান পাৰে সিমান ঠিক আছে ওকে আকাশ বি অল ৰাইট আমি চাও সি নে বি নে কি হ'ব লেটস সি য়েল ব্লাডি মাৰ্ডাৰ এটো এনেকে মনত ৰাখিব পাৰি য়েল ব্লাডি মাৰ্ডাৰ মানে হৈছে য়েল মানে কি পুৰা জোৰে জোৰে চিয়ৰা ৰাইট গটিকে এটো হ'ব টু স্ক্ৰিম লাউডলি এণ্ড ইন আ টেৰিফাইড মেনাৰ মানে এফালে আমি যদি কওঁ কিবা ভয় নাইবা কষ্ট না নাইবা খং ৰাইট খঙত কি খঙত চিয়ৰাৰ কথা কৈছে ঠিক আছে বহুত জোৰে চিয়ৰাৰ কথা কৈছে সো হেতুকেই কৈছে য়েল ব্লাডি মাৰ্ডাৰ কিবা কষ্ট বা খং বা ভয়ত চিয়ৰাৰ কথা কৈছে বুজিলো অল ৰাইট Moving on to the next question. Until the cows come home. যেতিয়ালৈকে গৰু কেটা ঘৰত নাহে বুলি কৈছে এতিয়া এই ইডিয়মটোৰ অৰ্থটো কি বাৰু Until the sun sets সূৰ্য অস্ত যোৱালৈকে বুলি কৈছে নে for a very long time indefinitely মানে এটা অনিৰ্দিষ্ট কাললে বুলি কৈছে এটা দীঘলীয়া সময়লৈকে বুলি কৈছে নে while the cows are grazing নে হসাহসি গৰুৰে কথা কৈছে যে গৰুবিলাক চৰি আছে পথাৰত when the cows arrive নে হসাহসি আকৌ গৰুৰে কথা কৈছে যে গৰুবিলাক যেতিয়া ঘৰলে উভতি আহে কিহৰ কথা কৈছে until the cows come home what will be the correct answer for this particular idiom Okay, Akash, what is the Okay, what is the correct meaning of this particular idiom? That is until the cows come home. You can answer to the question whether it is wrong or right. You don't have to care at all. You just answer. You just answer it. Come on. ইয়াতে বহুখিনি স্টুডেন্টস আছে অসমীয়া স্টুডেন্টস বা বাকি যিখিনি হয়তো অসমীয়া বুজি নাপায় সো মই গুটেইখিনি মিক্স কৰি কম আৰু জেনেকে মই কম নিশ্চয়কৈ আপোনালোকে বুজি পাবই ওকে I'll just make sure that you understand it well okay Akash B Krishna B okay so let's see is B the correct answer until the cows come home yes very good correct answer is option number B that is for a very long time indefinitely মানে কি এটা দীঘলীয়া সময়লৈকে ঠিক আছে for a very long time indefinitely অনিৰ্দিষ্ট কাললৈকে এটা মানে okay so it's not about cows it's not about sun let's move on to the next question that is above board now what is the correct meaning of this particular idiom that is above board what is the meaning come on answer it guys Okay, Akash, and thank you so much that you are. I'm very glad. I'm glad to know that you are watching the entire session, watching my session from Himachal Pradesh, right? Thank you so much for all the love. So, give me the correct answer. Option number A, a very mild punishment. মানে খুব এটা সৰু এটা শাস্তি, বহুত छोटा सा punishment. Very inexpensive a bargain. মানে inexpensive
খুব মানে এটা সস্তাত পোৱা বস্তু ওকে আ বাৰ্গেন নে ready to just going to নে কৰবালৈ গৈ থকা above board মানে কৰবালৈ গৈ থকা হ'ব পাৰে নেকি নে fair and honest নে সততাৰ কথা কৈছে হট বুলি কৈছে হট সচ্চা ইনসান now what will be the correct answer what will be the correct meaning of this particular idiom that's above board which of these options is correct come on Akash has given the answer. It's C, according to Akash. And what about others? Baki hokoleo kok? Baki khineo kok? Jiman khinie sai ase hokolwe kok? Ki hobo pare correct answer? Akash says it's C. Krishna says it's C. Okay. Krishna koise C, Akash koise C, but above board এই মই কৈ দিলু কাৰণে যে এটো above board মই যে কৈছিলু যে above board মানে হয়তো কৰবালে গৈ থকা নেকি no it's not the correct answer okay it's not the correct answer the correct answer for this question is fair and honest this is very common idiom this is one of the very common idioms okay so you must know this you must know the answer that is above board means fair and honest যেটো হততা হসা মানে hot okay सच्चा तो उसी को बोला जाता है above board fair and honest Are we done with this slide? All right. Let's move on to the next question. Now, a leopard can't change his spots. Now, what is the meaning of this particular idiom? A leopard can't change his spots. Now, what is the meaning? Era leopard নিজৰ spot change কৰিব নোৱাৰে বুলি কৈছে what is the meaning you cannot change who you are मतलब आप जो हो उसको आप change नहीं कर सकते आपका जो स्वभाव है आपका जो भी habits है आपकी जो भी habits है उनको आप change नहीं कर सकते इसके बारे में बोला गया है या फिर ने an unreliable person माने एक ऐसे इंसान के बारे में बताया गया है जिसके ऊपर आप विश्वास नहीं कर सकते ओके जिसके ऊपर आप rely नहीं कर सकते ते की होबो an unreliable person ने a very small part of something big or whole या फिर something big or whole मतलब एक बड़े से कुछ चीज का एक छोटा सा हिस्सा एक छोटा सा पार्ट ओके a very small part of এটা ডাঙৰ কিবা বস্তুৰ এটা সৰু পাर्ट ने one who causes damage या फिर ऐसे किसी इंसान के बारे में बात हो रही है जो सिर्फ डैमेज ही करता है जो चीजों को सिर्फ worsen ही करता है Which will be the correct answer? Leopard can't change his spots. This is very common and is very easy. Come on. Akash B. Swara A. Okay. Krishna A. All right. Very good. So A will be the correct answer. ये आपको इसी से पता चल जाता है. A leopard can't change his spots. এটুৰ পৰাই গম পাব পাৰি যে a leopard কিবা এটা চেঞ্জ কৰিব নোৱাৰে না. What is change? Change মানে হৈছে মূল স্বভাৱ নিজৰ যি মেইন হ্যাবিটস বা অভ্যাস বা মানুহে নিজৰ প্ৰকৃতি চেঞ্জ কৰাটো হলনি কৰাটো ইমান সহজ নহয় বুজি পাইছো হেতুকেই কৈছে डन यहाँ पे किसी अनरिलायबल पर्सन के बारे में बात नहीं हो रही है इट्स नॉट टॉकिंग अबाउट अ स्मॉल पार्ट ऑफ समथिंग बिग ओके एंड इट्स नॉट टॉकिंग अबाउट समवन हु कॉजेस डैमेज all right it says that you cannot change your own nature okay it's not easy to change your own nature or own habits let's move on to the next question kick the can down the road what is the meaning of this particular idiom kick the can down the road what is the meaning a task or job that is easy to complete ek aisa kaam jitu complete mane eta enekwa kaam जिटू कम्प्लीट কৰাটো খুব সহজ কাম এটা বহুত ইজি কাম ইট নেভাৰ চেঞ্জেছ বেক অৰ কামছ বেক নে কিবা এটা এনেকুৱা কথা কৈছে যিটো কেতিয়াও ঘূৰি নাহে নাইবা সলনি নহয় ने टू अवॉइड डीलिंग विद अ प्रॉब्लम या फिर किसी प्रॉब्लम को देख के छोड़ देना चलो ये प्रॉब्लम को सॉल्व नहीं करते हैं टाल देना या फिर हियर न्यूज ऑफ समथिंग सीक्रेट ने किबा এটা सीक्रेट न्यूज শুনা কিবা এটা গোপনীয় কথা শুনা व्हाट इज द मीनिंग ऑफ किक द कैन डाउन द रोड व्हाट इज दैट पर्टिकुलर मीनिंग No, unreliable means can't change. No, irrevocable is what means that can't be changed. That is irrevocable, not reliable. Rely करने का मतलब क्या है? विश्वास करना. Unreliable मतलब क्या? जिनके ऊपर आप विश्वास नहीं कर सकते. Okay, that is unreliable. Now, what is the correct answer?
According to Manikanto, D. Krishna, C. Swara, B. D, C, B. Okay. So kick the can down the road. ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে এই ইডিয়ামটোৰ কাৰেক্ট আনসাৰটো হৈছে অপশন নম্বৰ সি টু এভয়েড ডিলিং উইথ আ প্ৰবলেম সমস্যাৰ পৰা পলায়ন কৰা সমস্যাৰ পৰা পলায়ন কৰা मतलब एक जो प्रॉब्लम है एक मुसीबत है उससे भागना उसको उसके साथ डील नहीं करना है उससे डील नहीं करना है ओके उसको टैकल नहीं करना है समस्या या फिर किसी प्रॉब्लम से भागना उसको बोला जाता है किक द कैन डाउन द रोड बुझी पालू सकलोए टू अवॉइड डीलिंग विथ अ प्रॉब्लम ओके बुझी पालू मूविंग ऑन टू द नेक्स्ट क्वेश्चन साउ एन आई वॉश अब इसमें क्या आंख को धोने के बारे में बात हो रही है नहीं बिल्कुल नहीं एंड आई वॉश का मीनिंग क्या है व्हाट विल बी द करेक्ट मीनिंग ऑफ दिस पार्टिकुलर इडियम एंड आई वॉश और फ्रेज टू अवॉइड टॉकिंग बात करना बंद कर देना कथा ना पता ना अ प्रिटेंस ना नाटक करा प्रवंचना करा या फिर ठगना किसी को ओके ठग देना किसी को या फिर आप धोखा दे देना अ प्रिटेंस देन टू अवॉइड लिसनिंग শুনা বন্ধ কৰি দিয়া নে আ ৰেয়াৰ ইভেন্ট অৰ অকাৰেন্স নে কিবা এটা প্ৰায়ে নোহোৱা কিবা এটা ঘটনাৰ কথা কৈছে কক কি হ'ব এন আই ওয়াশ মানে কি হয় এন আই ওয়াশ হোৱাট ইজ দ্য কাৰেক্ট মিনিং অফ দিস পাৰ্টিকুলাৰ ফ্ৰেজ মণিকান্ত সি দিছে ওকে এন আই ওয়াশৰ অৰ্থ হৈছে আ প্ৰিটেন্স ওকে किसी को धोखा देना किसी को चकमा देना उसी को बोला जाता है एन आई वॉश अ प्रिटेंस नाटक करा प्रवंचना करा ठगुआ प्रवंचना ठीक আছে एन आई वॉश बुझी पालू नेक्स्ट The man heaved a sigh of relief when he was sure he was out of the woods. Now, মানুহজনে একদম উশাহ লৈছে মানে হুমুনিয়া কাঢ়িছে ৰিলিফ আশ্বাস পাইছে যেতিয়া তেও গম পাইছে যে তেও আউট অফ দ্য উডস হৈছে নাও আউট অফ দ্য উডস মানে কি व्हाट इज द मीनिंग ऑफ आउट ऑफ द वुड्स आउट ऑफ द फॉरेस्ट से बाहर निकल के आना डिस्चार्ज फ्रॉम हॉस्पिटলৰ পৰা বাহিৰ হোৱা মানে হস্পিটেলৰ পৰা ৰিলিজ হৈ অহা আউট অফ ডেঞ্জাৰ বিপদৰ পৰা মুক্ত হোৱা নে ৰিলিজ ফ্ৰম প্ৰিজন নে জেলৰ পৰা মুক্ত হোৱা व्हाट विल बी द करेक्ट आंसर आउट ऑफ द वुड्स সব আউট কিবা এটা নহয় কিবা এটাৰ পৰাটো আউট বাহিৰত সো কিহৰ পৰা বাহিৰত হেতু আপোনালোকে বিচাৰি উলিয়াব লাগে কাম অন very good very nice correct answers are coming my way correct answers I can see so many correct answers coming my way very good so yes the correct answer is out of the woods now woods বুলি যদি আমি কও वुड्स बने होइसे फॉरेस्ट ओके वुड्स का मतलब होता है फॉरेस्ट लेकिन यहाँ पे आउट ऑफ द वुड्स का मतलब ये लिटरल मीनिंग नहीं समझाया गया है कि आप फॉरेस्ट से बाहर निकल रहे हो ये नहीं बताया गया है आपको बताया गया है आउट ऑफ द वुड्स का मतलब है आप इस चीज से याद रखना ओके मनत राखिब एटु कथारे वुड्स माने जदि फॉरेस्ट হয় ফৰেষ্টৰ পৰা যদি আপুনি বাহিৰত আহি গৈছে তাৰ মানে কি তাৰ মানে আপুনি মুক্ত হৈ গৈছে বিপদৰ পৰা যে বনৰীয়া জীৱ-জন্তুৰ পৰা আৰু ভয় নাই ৰাইট এনেকুৱা ধৰণৰ সো ফৰেষ্টৰ পৰা বাহিৰত অহা মানে কি বিপদৰ পৰা বাহিৰত অহা সো ইট ইজ ऑप्शन नंबर सी आउट ऑफ डेंजर फॉरेस्ट से बाहर आ गए तो मतलब क्या आप किसी प्रॉब्लम से या फिर डेंजर से आप मुक्त हो गए फ्री हो गए तो दैट इज आउट ऑफ डेंजर इसी चीज से याद रखना वुड्स मतलब फॉरेस्ट से बाहर आ गए तो क्या हुआ डेंजर फ्री राइट बुझी पालू very nice well done everybody next to burn one's finger নিজৰ আঙুলি নিজে জ্বলাই লোৱা তাৰ অৰ্থটো হসাকে কিবা জ্বলাই লোৱা নে কি to get hurt physically হসাকে শাৰীৰিক ভাৱে কিবা দুখ পোৱা নে to get fired নে চাকৰিৰ পৰা উলিয়াই দিয়া নে to find work নে কাম বিচাৰি পোৱা নে to suffer consequences নে কিবা কষ্ট ভোগা নিজৰ ভুলৰ কাৰণে নিজৰ ক্ষতি হোৱা কিহৰ কথা কৈছে what will be the correct answer come on Can I see correct answers coming my way, guys? Come on, সকলোৱে উত্তৰ দিয়ক বঢ়িয়াকে D. Everyone's giving, I think, the correct answer. Yes, that is option number D.
To suffer consequences will be the correct answer. মানে কি নিজৰ ভুলৰ বাবে নিজে নিজৰে নিজৰ ভুলৰ বাবে নিজৰে ক্ষতি হোৱা. That is what is called to burn one's finger. Moving on to the next question, to lose ground. To lose ground. Now what is the meaning? To die, ঢুকাই যোৱা, to lose money, পইচা হেৰুৱা, নে to have no clue, নে কোনো আইডিয়া নোহোৱা কি হ'ব কি নহ'ব, to lose importance, নে গুৰুত্ব নোহোৱা হৈ যোৱা, মানে আগতকৈ প্ৰভাৱ কমি যোৱা. কিহৰ কথা কৈছে ইয়াতে? To lose ground. কি হ'ব? What will be the correct answer? What will be the correct answer, guys? D. D, C. Okay. বহুত আহিছে বেলেগ বেলেগকে. সো যদি সেশনটো ইয়াতে মই কৈ দিছো, যদি সেশনটো ভাল লাগিছে তেতিয়াহলে নিশ্চয়কৈ এটা লাইক কৰি দিয়ক, চেনেলটোক সাবস্ক্ৰাইব কৰি দিয়ক স্মাৰ্ট প্ৰেপছ, আৰু লগতে ক্লাছটো শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব. ওকে, তো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপশন নম্বৰ ডি, টু লুজ ইম্পৰ্টেন্স. ওকে, প্ৰভাৱ বা শক্তি নোহোৱা হোৱা. আগতকৈ পিছ পৰি ৰোৱা মানে, ঠিক আছে? আগতকৈ পিছ পৰি ৰোৱা. That is what is meant by to lose ground. Moving on to the next question, blaze the trail. Now what is the meaning of blaze the trail? To start a movement, to be defeated, কিবা এটা আৰম্ভ কৰা, নে to be defeated, হাৰি যোৱা, নে sudden or unexpected shock, নে হঠাৎ কিবা shock পাই যোৱা, নে to beat mercilessly, নে দয়া নোহোৱাকে কাৰোবাক মাৰি থকা. কি হ'ব ইয়াতে correct answer? Blaze the trail. What will be the correct meaning of this particular idiom? Lose spelling এটো নহয়, LOOSE, that is ঢিলা, আৰু LOSE হৈছে হেৰুৱা. Okay? সি হ'ব, বহুতে দিছে সি নহয়. ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপশন নম্বৰ এ, টু ষ্টাৰ্ট আ মুভমেণ্ট, আৰম্ভণি কৰা. আৰম্ভণি কৰা, কিবা এটা বস্তুৰ কিবা এটা কামৰ আৰম্ভণি কৰা, হেতুকে কৈছে শুৰুৱাত কৰনা. ইসি কো बोला गया है blaze the trail. Okay, বুজি পালো? Moving on to the next question, on the cards. Now this is very common. On the cards মানে কি? Likely to happen, কিবা এটা হোৱাৰ সম্ভাৱনা, নে not likely to happen, নে নোহোৱাৰ সম্ভাৱনা, নে written down, লিখি থোৱা, নে will happen, নে কিবা এটা হ'বই for sure. What will be the correct answer? On the cards or meaning to কি হ'ব পাৰে? Come on. ধীৰাজ A, Swara A, Manam Telugu Vallam Mawaz C, Akash C, Rehan D, হয়তো আগৰ কেটাও হ'ব পাৰে, I don't know. All right, মই দেখি আছো কি হ'ব পাৰে on the cards? A বুলি দি আছে বহুতে. Yes, on the cards meaning হৈছে likely to happen, মানে কিবা এটা হোৱাৰ সম্ভাৱনা, কিবা এটা হোৱাৰ সম্ভাৱনা. Very good. Most likely to happen. Okay, not likely to happen নহয়, written down নহয়, will happen নহয়. Will happen হলে হবই for sure, এনেকুৱা হল হয়. But most likely to happen, হোৱাৰ সম্ভাৱনাৰ কথাহে কৈছে, সেই কাৰণে ইয়াতে likely দিয়া আছে, হোৱাৰ সম্ভাৱনাহে আছে. Okay, বুজি পালো? That is on the cards. Moving on to the next question, go easy on something. Go easy on something or অৰ্থটো কি হ'ব পাৰে? Go easy on something. নাম. Okay, চলো. সকলোৱে কক, go easy on something.
মানে কি ইউজ অনলি আ স্মল এমাউণ্ট অফ কিবা অলপমানহে যিকোনো বস্তুৰ কিবা অলপমানহে ব্যৱহাৰ কৰা নে ফিল ওৱানছ প্লেট ইজিলি নে নিজৰ প্লেট নিজে নিজে মানে খুব ধুনীয়াকৈ ইজিলি ফিল কৰা কিবা তেনেকুৱা কথা কৈছে টেক এজ মাছ এজ ওৱান ৱান্স নে যিমান বিচাৰোঁ সিমান লোৱা নে ইট শ্ল'লি এণ্ড লিবাৰেলি আৰু লাহে লাহে খোৱাৰ কথা কৈছে নেকি কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনচাৰ গ' ইজি অন চামথিং মানে কি হয় হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ কাম অন কমেণ্ট চাওঁ চলো সকলোৱে আনচাৰ কৰক সকলোৱে আনচাৰ কৰিবলৈ চেষ্টা কৰক What is the meaning of go easy on something, guys? Go easy on something. Okay, your correct answer to hoi jabo use only a small amount of. Okay? অলপমান কিবা যিকোনো বস্তুৰ অলপমানহে ব্যৱহাৰ কৰা অলপমান ব্যৱহাৰ কৰাৰ কথা কৈছে অলপমান ব্যৱহাৰ কৰাৰ কথা কৈছে ইয়াতে কোনো প্লেট ইট এইবিলাক কোৱা নাই ওকে বা নিজে যিমান বিচাৰো সিমান লৈছো তেনেকুৱা কথা কোৱা নাই কেৱল অলপমান বস্তু ব্যৱহাৰ কৰা গো ইজি অন সামথিং বা কেতিয়াবা কি হ'ব পাৰে অলপহে ব্যৱহাৰ কৰা okay বা কেতিয়াবা not being harsh on something okay বহুত বেছি কঠোৰ নোহোৱাৰো কথা কয় আৰু লগতে ইয়াতে বহুত কম ইউজ কৰাৰ কথাও কয় অলপমানহে কিবা ব্যৱহাৰ কৰাৰ কথা কৈছে নাইবা আৰু এটা ইয়াৰ অৰ্থ আছে হেতু হৈছে not being harsh বহুত বেছি কঠোৰ নোহোৱাৰ কথা কৈছে বুজিলো okay Moving on to the next question, cup of tea. Now, what is the meaning of this particular idiom? That is cup of tea. Ki hobo pare? Ei idiom tur ortho ki? This is very easy. Bahut besi সহজ. Cup of tea mane ki hoy? Cup of tea ki hoy? A cup brimming with tea hosake sahor cup etar kotha koise? Ne favorite pastime? Ne kiba নিজৰ পছন্দৰ মানে লেজাৰ টাইমত কৰিব পৰা কিবা কামৰ কথা কৈছে নে লং হেল্ড ডিজায়াৰ নে বহুত আগৰ পৰা কিবা এটা ইচ্ছা কৰি অহাৰ কথা কৈছে নে সামথিং ওৱান লাইকস অৰ এক্সেলছ ইন নে নিজে কিবা এটা নিজৰ পছন্দৰ কামৰ কথা কৈছে কি হ'ব পাৰে what will be the correct answer for this question come on swara d monikanto D for sure? Swara? Okay. Okay, Dhiraj Lohar D dise. Okay. Cup of tea mane hoise yes you are correct option number D will be the correct answer something one likes or excels in mane nijor pasandor kibata kam ठीक है निजोर पसंदर काम अपने पसंद का काम ओके जिस चीज को करने में मुझे खुशी मिलती है वो चीज अपने पसंद का काम तो हेतु कुआ होय कप ऑफ टी दिस इज नॉट माय कप ऑफ टी ओके दिस इज नॉट माय कप ऑफ टी माने कि एटु वस्तु मैं ভাল নাপাও ये मुझे पसंद नहीं है ये काम मुझे पसंद नहीं है दिस इज नॉट माय कप ऑफ टी ओ दिस इज माय कप ऑफ टी मतलब ये काम मुझे पसंद है ओके सो हेतु কৈছে something one like or likes or excels in বা যেটো বস্তু নিজে পাৰ্গত এক্সপাৰ্ট বা পছন্দ হয় হেতু কামটো ঠিক আছে সো ইয়াতে কোনো সাহৰ কথা কোৱা নাই ফেভৰেট পাস টাইমৰ কথা কোৱা নাই বা লং হেল্ড আগৰ পৰা মনত ৰাখি থোৱা কিবা এটা ইচ্ছাৰ কথা কোৱা নাই ইয়াতে ডাইৰেক্টলি কৈছে নিজৰ পছন্দৰ কামৰ কথা ঠিক আছে All right, everybody. So, yes, very good. Very good. Well done, everybody. So, with this, we come to the end of today's session. I hope it was helpful. Khub সহজ ভাবে আপোনালোকক বুজাবলৈ চেষ্টা কৰিছো and I hope আপোনালোকেও খুব সহজ ভাবে বুজি পাবলৈ সক্ষম হৈছে. So, কেনেকুৱা লাগিলে ক্লাসটো? How was the class? आपको क्लास कैसा लगा? Everybody watching now? Everybody out there, कैसा लगा आपको? चयनिका D, very good, well done, very nice. How was the class? কেনেকুৱা লাগিলে সেশনটোত ইমানখিনি ইডিয়ামছ জানি পেলাই কেনেকুৱা লাগিলে and remember
এই ইডিয়মছ বিলাক, এই ইডিয়মছ এণ্ড ফ্ৰেজেছ বিলাক আমাৰ যিকোনো এক্সামৰ বাবে বহুত বেছি প্ৰয়োজনীয়, ঠিক আছে। আৰু যদি আপোনালোকে বিচাৰে যে যিকোনো এক্সামৰ বাবে কিবা যদি আপোনালোকে গভৰ্ণমেণ্ট এক্সামছ বা যিকোনো SSC, CGL, CHSL যিকোনো এক্সামৰ বাবে আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে, নাইবা আহি থকা ADRE 3.0ৰ বাবেও যদি আপোনালোকে প্ৰস্তুতি চলাম বুলি ভাবিছে, তেতিয়াহ'লে স্মাৰ্ট প্ৰেপছৰ সৈতে চলাব পাৰে। কাৰণ ইয়াত আমি গোটেইখিনি অভিজ্ঞ শিক্ষকে গভৰ্ণমেণ্ট এক্সামছৰ প্ৰত্যেকটো ছাবজেক্ট চাই আছো, ঠিক আছে। ইতিমধ্যে আপোনালোকে দেখা পাইছে আমাৰ ভিডিঅ'জ অহা আৰম্ভ হৈ গৈছে, অলৰেডি আমি কৰি আছো, ঠিক আছে। চ' তলত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে। যদিহে আপোনালোকে এডমিশ্যন ল'ম বুলি ভাবে, এটা গাইড লাগে বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে তলত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰি যোগাযোগ কৰিব পাৰে ফৰ মোৰ ইনফৰমেশ্যন, অ'কে। আৰু আমাৰ SSCৰ কাৰণে SSC বেংকিঙৰ নতুন বেটচ এটা বা এনেকুৱা ধৰণৰ এক্সামছৰ নতুন বেটচ এটা আমাৰ 11 জুলাইত ষ্টাৰ্ট হৈ আছে, ইভিনিং বেটচ হ'ব, যিটো আমি এই কাৰণে ৰাখিছোঁ 5টা বজাত ক্লাছ ৰাখিছোঁ, 5টা পৰা 6টা, 6টা পৰা 7টা। আমি এই কাৰণে ৰাখিছোঁ 5 to 7 শ্লটটো, কাৰণ সেইখিনি সময়ত বহুখিনি মানুহে আপোনালোকৰ মাজত ৱৰ্কিং প্ৰফেচনেলছ আছে আৰু তেওঁলোকে নিজৰ বাবে এটা গধূলিৰ সময় বিচাৰে, যেতিয়া অফিচ টাইমৰ পৰা তেওঁলোক ফ্ৰী হয়। আৰু সেইবাবে আমি সেনেকুৱা এটা সময় ৰাখিছোঁ য'ত আপোনালোকে ধুনীয়াকৈ ক্লাছবিলাক অভেইল কৰিব পাৰে, চাব পাৰে ফ্ৰী হৈ লৈ, ঠিক আছে। গতিকে তেনেকুৱা এটা শ্লট 5 to 7 PM আমি ৰাখিছোঁ। আৰু যদি কণ্টেক্ট কৰিব খোজে তেতিয়াহ'লে এই নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে। ডান? Very useful. Thank you. Thanks, ma'am, for the nice session. Bhal lagile, ma'am. Krishna, thank you so much. Monikanto, useful. Thank you so much. Swara, thank you so much. And I hope next session bilakor pora apunaloke sokolwe ahe. যিমান পাৰে ক্লাছটো শ্বেয়াৰ কৰিব, লাইক এটা কৰি যাবলৈ নাপাহৰিব, আৰু আমাৰ চেনেল স্মাৰ্ট প্ৰেপছক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰক, মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে সকলোখিনি জুইফুল মোৰ মৰমৰ মানুহখিনি আহি পেলাই ইয়াতে উপস্থিত হয়। হয়তো বহুতে নাজানে যে মই ইয়াতে পঢ়াই আছোঁ, গতিকে সকলোখিনি মানুহ আহক, আহি উপস্থিত হওক আৰু ক্লাছবোৰ ধুনীয়াকৈ এটেণ্ড কৰক, পৰীক্ষাৰ বাবে সাজু হওক, ঠিক আছে। অল ৰাইট এভৰিবাডি, চ' উইথ দিছ লেটছ ৱাইণ্ড আপ। পুনৰবাৰ লগ পাম আপোনালোক সকলোকে মোৰ নেক্সট লাইভ সেশনত, আৰু তেতিয়ালৈকে সকলো ভালে থাকক, কুশলে থাকক। বাই বাই।